নমস্কাৰ বিপি আমিৰৰ ইউটিউব চেনেলৰ সকলো দৰ্শকলৈ স্বাগতম জানাইছোঁ। আজি আমি আহিছোঁ ভূগোল বিষয়ৰ প্ৰশ্ন কেইটামান আলোচনা কৰিবলৈ। এই ভূগোল বিষয়ৰ সম্ভাৱনীয় প্ৰশ্নত আমি দেখিবলৈ পাইছোঁ যে ভূ-আকৃতিক বিজ্ঞানৰ সংজ্ঞা দিয়া যিটো দুই নম্বৰ ইউনিট ওৱানৰ দুই নম্বৰ কুৱেশ্যনটোত আছে, আৰু তাৰপিছত চাব বাহ্যিক প্ৰক্ৰিয়া বা কাৰকৰ ভিতৰত কি কি পৰে লিখা। তাৰপিছত আছে আপোনালোকৰ ইনচেলবাৰ্গ কি ছবি আঁকি দেখুওৱা, মৰু উদ্যান কাক বোলে, ইয়াৰ তাৎপৰ্য কি, অপঘৰ্ষণ কি, ইয়াৰ ফলত কি ধৰণৰ অৱয়ৱৰ সৃষ্টি হয়, আৰু এইটো যিটো 15 নম্বৰ কুৱেশ্যন গ্ৰাফ কি, ই কেই প্ৰকাৰৰ, চিত্ৰ আঁকি গাবৰ অৱস্থান দেখুওৱা। এই কুৱেশ্যনকেইটাই হৈছে এই পাঠটোৰ আটাইতকৈ ইম্পৰ্টেণ্ট কুৱেশ্যন, আৰু আপোনালোকে আমি সম্ভাৱনীয় তালিকাত এই প্ৰশ্নকেইটা দিছোঁ। আমাৰ ছাত্ৰ ছাত্ৰীসকলে এইখিনি যদি চায় তেতিয়াহ'লে উপকাৰ হ'ব। তাৰপিছৰ প্ৰশ্নত আমি দেখাইছোঁ যে পৰিৱেশ বুলিলে কি বুজা, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। আৰু তাৰপিছত চাব নিবনানীকৰণৰ বহু সমস্যাৰ কাৰণ আৰু বহু উন্নয়নৰ ফল উক্তিটো যুক্তিৰে বিশ্লেষণ কৰা। তাৰপিছতে আছে বায়ু প্ৰদূষণ কি, বায়ু প্ৰদূষণৰ যিকোনো এটা কুৱেশ্যন, বায়ু বা পানী প্ৰদূষণৰ ক্ষেত্ৰত যিকোনো এটা সমস্যা বা ইয়াৰ পৰা পৰিত্ৰাণ পাবলৈ কি কৰিব পাৰি, এনেকুৱা ধৰণৰ এটা কুৱেশ্যন যি ভূগোল বিষয়ৰ পৰীক্ষাত অহাৰ সম্ভাৱনা আছে। গতিকে ছাত্ৰ ছাত্ৰীসকলে এই কুৱেশ্যনখিনি চাবা। তাৰপিছত চাবা ভূমধ্য সাগৰীয় অঞ্চলৰ বৈশিষ্ট্য, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইবাৰ স্কুল শিক্ষান্ত পৰীক্ষাত আহিবলগীয়া। তাৰপিছতে আছে সহধৰ্মী অঞ্চল আৰু ক্ৰিয়াত্মক অঞ্চলৰ মাজৰ পাৰ্থক্য, পৃথিৱীৰ আঞ্চলিক ভূগোল বুলিলে কি বুজা, এই দুটা কুৱেশ্যন ইম্পৰ্টেণ্ট হয়। তাৰপিছত এইটো এটা ক্ৰান্তীয় তৃণভূমি অঞ্চল, এইটো এটা চৰ্তত আহিব পৰীক্ষাত, অহাৰ সম্ভাৱনা আছে। তাৰপিছত চাবা উত্তৰ ভাৰতৰ তুলনাত দক্ষিণ ভাৰতত গৰম কিয় বেছি হয়, এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, এই কুৱেশ্যনটো প্ৰতিবাৰতে আহি আছে ভূগোলৰ ক্ষেত্ৰত। তাৰপিছত তোমালোকে চাবা ঋতু কেই প্ৰকাৰ, ঋতু কি কি, এইটো এটা কুৱেশ্যন হয়, কাৰণ এইটো এটা মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু লগতে এখন ভাৰতবৰ্ষৰ মানচিত্ৰ আঁকি তাতে তোমালোকৰ আৰাৱলী পৰ্বত, গংগা নদী, বিন্ধ্য পৰ্বত ইত্যাদি তেনেকুৱা ধৰণৰ 3-4টা পইণ্ট দেখাবলৈ আহিব। আৰু আছে ভাৰতৰ প্ৰধান শিল্প অঞ্চলকেইটা মানচিত্ৰত চিহ্নিত কৰি প্ৰত্যেকটো অঞ্চলৰ চমু বৰ্ণনা দিয়ে, এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন ভাৰতৰ